بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. بيوت الحكم دولي أزياء أبونا وصلت مهرم سنور به تتاب هدوء أبونا وصلت مدعي تريبا بسارو سيم سيحقال بكتية مبيتر مهرم سنور قرآن شريف ختم করে কিন্তু ইমান জলদি ختم করে ইমান স্পিড কোরআন শরীফ পড়ে তেলাওয়াত করে না নিজে বুঝি পাইছে না আসলত থাকা ব্যক্তিয়ে বুঝি পাইছে তো আপোনালোকৰ ওচৰত এটা ভাইৰেল ভিডিও মই আপোনালোকৰ ওচৰত দাঙি ধৰিছো আৰু এই ভিডিওটো বহুত ভাইৰেল হৈ পৰিছে স্ক্ৰিনশ্বট লগাই দিছো আপোনালোকৰ সুন্দৰভাৱে হে কৰিছো তাৰ পিছত মই দুয়াখন আপোনালোকৰ ওচৰত দাঙি ধৰিব বিচাৰিম ইউজ বিৰ বিনাস মালিক নাছি লাইন নাছ মি জলবস ৱাছি খান নাছ লাজি বস ফিস ফিস তোৰ নাছ মলা জনাদি মনাছ বেগম আৰে আ গয়া ই লিজে সামান কে লিয়ে ছোট সামান লে আয়েগা ইউজ বিলাই মি শুকান তুম বিসমিল্লাহ ৰহমান ৰহিম কিয়া হুৱা বেগম বৰি জলদি মে লাগ ৰহি হো তুম টাইম নাই হে মেৰে পাছ ৰমজান মে পাঁচ কুৰআন পাক পূৰে কৰনে হে মুজে ইসিলিয়ে সোচ ৰহি জলদি জলদি পঢ় লুম ইউজ বিলাই মি শুকান ৰহিম বেগম ৰুকো তো মেৰি বাত তো সুনো ইয়ে পাঁচ কুৰআন পাক পঢ়নে কা কিয়া মতলব হে ज्यादा पढ़ूंगी तो ज्यादा सवाब मिलेगा इसीलिए जल्दी जल्दी पांच कुरान पाक पूरे कर रही हूँ ये तुम जल्दी जल्दी कुरान पाक पढ़ के सवाब की नहीं गुनाह की हकदार बन रही हो और कलाम पाक की बेअदबी कर रही हो कुरान पाक बहुत ठहर ठहर कर और समझ कर पढ़ना चाहिए और कुरान पाक में लिखा क्या है हमें इसका मतलब भी पता होना चाहिए तुमने हर साल पाँच पाँच कुरान पाक मुकम्मल की लेकिन क्या कभी तुमने ये समझने की कोशिश की कि तुमने जो पढ़ा उसका मतलब क्या है कितनी अफसोस की बात है कि हम कुरान पाक सवाब के लिए पढ़ते हैं समझने के लिए नहीं बेगम कुरान पाक सिर्फ एक ही मुकम्मल करो लेकिन समझ कर पढ़ो अपना लोग ये वीडियो क्लिप जो सारे अभी बहुत एनुका व्यक्ति से महिला हकल बा पुरुष हकल से हकल कुरान शरीफ कम से कम अलप अलप पढ़ी हो जाने ये लोग बहुत एनुका करे से मैं पवित्र माह रमजान तीनटा चारिटा खत्म दे किंतु एनुका ता नियत लोवार पिसत তেওঁলোকে ইমান স্পীড ইমান জলদি জলদি কোরআন শরীফ পঢ়ে এনেকুৱা অশুদ্ধকৈ কোরআন শরীফ পঢ়ে না ওচৰত থকাজনে বুজি পাইছে না নিজে বুজি পাইছে কি পঢ়িছে না কোরআনৰ এটা হৰফৰ চহী শুদ্ধ আছে কোনো ধৰণৰ শুদ্ধ নাই তাড়াতাড়ি পঢ়িব লাগে পঢ়িছে খতম কৰিব লাগে খতম কৰিছে ইয়াৰ বিপৰীতে আমি সব লাভ কৰিব লাগিছিল কিন্তু ইয়াৰ বিপৰীতে আমি যদি ইমান স্পীড কোরআন শরীফ তেলাওয়াত করো তেনেহলে সওয়াবর বিপরীতে আমি গুনাহর ভাগী হব লাগিব অর্থাৎ আপনার মোর গুনাহত লিপ্ত করে দিব যদি আমি এনেকুৱাকৈ কোরআন শরীফ তেলাওয়াত করো সেই কারণে মই সকল উম্মতে মুসলিমাক অনুরোধ জানাইছো এটাই খতম করাও লাহে লাহে ধীরে স্থিরে তরতিলর হইতে কোরআন শরীফ পড়ক লাহে লাহে অলপ অলপকৈ পড়ক ইমান ধীরে স্থিরে পড়িব যাতে শুদ্ধকৈ পড়ে সহিকৈ পড়ে তেতিয়াহে আপুনি সোৱাব লাভ কৰিব পাৰিব যদি স্পীড পঢ়ে তিনিটা চাৰিটা খতম শেষ কৰি দিলে কিন্তু কোনো ধৰণৰ আপুনি সোৱাব নাপাব কাৰণ এটা হৰফ পঢ়িছে এটা আয়াত পঢ়িছে না সেই আয়াতটো শুদ্ধকৈ পঢ়িছে না নিজে বুজি পাইছে কি পঢ়িছে না ওচৰত থকা ব্যক্তিজনে বুজি পাইছে কি পঢ়িছে কোনো ধৰণত ইয়াত সোৱাব নাপাব এনেকুৱাকৈ যদি কোৰআন শ্বৰীফ পঢ়ে সেইকাৰণে আমি এইবিলাক ভিডিঅ'ৰ দ্বাৰা যাতে আমি উপকৃত হ'ব পাৰোঁ নিজে যাতে ইছলাহ হৈলাও সংগঠন হৈলাও যাতে আমি লাহে লাহে কোরআন শরীফ পঢ়ো এটাই খতম কৰক একবাৰাই পঢ়ক কিন্তু আমি যিখিনি পঢ়ো ভালদৰে শুদ্ধকৈ তৰতিলৰ সৈতে পঢ়িম আৰু লাহে লাহে কোরআন শরীফ তৰতিলৰ সৈতে পঢ়িবলৈ চেষ্টা কৰিম ইনশাআল্লাহ।